আজি জুলে এই মানে জলদি পানীটো খাই শেষ কৰিব পাৰে সিহঁতে মানে আজি পনি বেছি যাব আমাৰ আৰু এটা চ্যালেঞ্জ আছে মানে কি যোনে মানে হাৰে ইনকেস ভৰি এই হাতী মুৰ্গী কোনোবাই মাছ আনছি ভাই জিতি আছি ভাই এবাৰ বাৰ্থডেটো বাকী তোমাৰ ডিম্পুৰ বাৰ্থডে বুলি এই মহন্তহঁতে পুৰা বিলাই আছে তালৈকে যাওঁ কণ্টেণ্ট ক্ৰিয়েটৰ কমি গৈছে কিন্তু অলপমান যদি ভাল কণ্টেণ্ট দিব পাৰা মানুহে চাই বা ভাল পায় বাকী ভালে আছে আমাৰ সুবেন্দা কেনে বঢ়িয়া বঢ়িয়া বাকী আহিলে ডিম্পুদা বাৰ্থডে বুলি দীপক কেনে ভিডিঅ'ত দি আছ না নাই হে গাইছ ওয়েলকাম টু দ্য মিম্ময় শৰ্মা আছামিজ ভগৰ চতুৰ্থ ভিডিঅ'তে মই গ'লো মিম্ময় শৰ্মা গাইছ আজি মানে যাই আছোঁ গাইছ নলবাৰী মানে আমাৰ ডিম্পুদা যি আছে গাইছ ডিম্পুদাৰ আজি বাৰ্থডে গাইছ গতিকে ডিম্পুদাৰ বাৰ্থডে বুলি গাইছ মই আজিলৈকে লগ কৰা নাই তাৰমানে এই মোৰ চেনেলটোত গাইছ গতিকে বহুত লগ কৰাৰ চান্স পাইছিলোঁ গাইছ কিন্তু কৰিব নোৱাৰিলোঁ কিবা কাৰণতো গাইছ নললোঁ গতিকে আজি ফাইনেলি যাইছোঁ গাইছ নলবাৰী ডিম্পুদাৰ বাৰ্থডে উপলক্ষে গতিকে আজিৰ ভিডিঅ'টো পুৰা একদম ধামাকা এনজয় আৰু ফানি হ'ব যাই আছে গাইছ গতিকে আপোনালোকে স্কিপ নকৰাকৈ বঢ়িয়াকৈ যাব চাই গতিকে আমি আৰু গাইছ যাত্ৰা আৰম্ভ কৰি দিম গাইছ মোৰ লগত যাব ইৰফান ভাই আমাৰ আছে যে গাইছ গতিকে আজিৰ ভিডিঅ'টো পুৰা একদম ধামাকা হ'ব গাইছ তহঁতে স্কিপ নকৰাকৈ যাবি বাকী গাইছ এতিয়া মানে যাই আছোঁ ইৰফান ভাই কেনাই বঢ়িয়া না হ'ব হ'ব কথা নাই খেলিলে হ'লেও গাইছ আজি ডিম্পুৰ ঘৰত পালি হ'ল ভাই বাকী গাইছ এইটো ডিম্পুদা মানে গাইছ সেৱা কৰি আছে তাৰমানে গাইছ মোৰ আজি হাতখন কঁপি আছে গাইছ তাৰমানে বিশ্বাস কৰিব পৰা নাই যে ডিম্পুদা এতিয়া মই ভিডিঅ'টো বনালোঁ বাকী কেনাই তাৰমানে বিশ্বাস হোৱা নাই মোৰ আজি হাতখন কঁপি আছে হা হ'ব হ'ব আহিছে মাত্ৰ বাপৰে গাইছ বাকী আমাৰ ভিৰক দা তাৰমানে কঁপি আছে আজি বিশ্বাস হোৱা নাই গাইছ কিয় মোৰ হাতখন কঁপছি ডিম্পুদাৰ তাকে আহি গাইছ বাকী ইফালে আহি পালাক আমাৰ নিতুল দা মানে গাইছ আৰু সুমন দা গাইছ মানে এতিয়া কেংকি বনাওঁ গাইছ ভিডিঅ'টো একদম লাজে লাগছি মোৰ গাইছ তাৰমানে নাজা জানিছোঁ মানুহটো গাইছ তথাপিও কথা নাই গাইছ বাকী এইটো ডিম্পুদাৰ গাইছ ঘৰ ফাৰ্ষ্ট টাইম বাকী আছে তই কিবা চেলেঞ্জ কৰি আছে অঁ দাও খাম ইউটিউবে এইবাৰে মহন্ত আৰু ভৰাৰী চেলেঞ্জ আজি জুলে এই মানে জলদি পানীটো খাই শেষ কৰিব পাৰে সিহঁতে মানে আজি পনি বেছি যাব আমাৰ আৰু এটা চেলেঞ্জ আছে মানে কি যোনে মানে হাৰে ইনকেস Monto mana kali ni? লগ পাই গেলো আৰু এদিন নিতুল ডাক মানে লগ পাইছিলো ৰাকেশ বাৰ্থডে কিবা খুৱাই এতিয়া গৰম গাইছ ভিডিঅ'টো লাহেকে তাকেতো বাকী মানুহটো হৈছে বাকী ইফালে আছে সুমন দা আমাৰ বাকী ইফালে আছে আমাৰ ভৰালী দা
গাইছ তেতিয়াৰ পৰা চাউল ইন্তজাৰ কৰি কেনেকৈ খাবা ধৰিছি নাচাকে গাইছ তাকেতো আমি দুই গাইছ বেছি নাখা কাৰণে এখন প্লেট লৈছোঁ নাকি লুচিখন কিন্তু মোৰ মোৰ গাড়ী পেলাইছে মোৰ চাহ খাই লওঁ দে গাইছ খাই উঠিব লাগে ইয়াক দেখা পাই গাইছ সেইটোৱেতো বাকী গাইছ লগ পাই গ'লে ইয়াতে আমাৰ মহন্ত দা তো আজি ডিম্পু ভাইৰ বাৰ্থডে তো প্ৰত্যেক বছৰৰ দৰে এইবাৰো আমি আহিলোঁ মানে গোটেইকেইটা লগকেইটাই তো বাৰ্থডে উইচ কৰিব আৰু লগতে বাৰ্থডে খাব তো ভাল লাগিল এইবাৰ মানে বাৰ্থডেটো অলপ বেলেগতকৈ বেলেগ হৈছে এইবাৰো প্ৰত্যেক বছৰে হয় না তো এইবাৰ মানে কি কৰিছে ভাই গাহৰি এই হাতী মুৰ্গী কোনোবাই মাছ আনিছি ভাই জিতি আহিছি ভাই এইবাৰ বাৰ্থডেটোত বাকী তোমাৰ খবৰ কেনে খবৰ বঢ়িয়া একদম মজা ভাই তোমাৰ ঘৰ ক'ত বাকী মোৰ ঘৰ কমাৰকুছি তো ভাই কমাৰকুছিৰ পৰা আহিছে বহুত বেছি ভাল লাগিল ইমান দূৰৰ পৰা আহিছে তো ভাই ভাত চাত খাই যাবা বাকী চেনেলটো তো ভাইৰো এটা চেনেল তো যিটোত তাৰমানে ভিডিঅ' চাইছে আপোনালোকে সেই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব ভাইও মজা ভিডিঅ' বনাই তো এইটোৱে আৰু একেলগে ভিডিঅ' বনাই থাকিম নেকি ভাই চাব অ'কে বাকী ফালে লগ পাই গ'লে আমাৰ হীৰক দা আৰু হিমাংশু দা বাকী আছো দা ঠিকে আজি বাকী ইফালে আহাৰ লগে মাত্ৰ থামলেনৰ কথা আলোচনা হ'লে না কি কি হ'ব সেইগিলা বাকী আহিব বহুত টাইমে হ'ল চাগে হয় 1 ঘণ্টামান আমাৰ হ'ল বেছি এক চাইলাচোন এটা আচৰিত মানে চেলেঞ্জ কৰিব আলছি দুকে চহা দুশৰ খাব লাগে এনেকৈ নাচিলে আন্দাজ যাব কৰিম তাকেইতো দিয়ে খাওক নাই খাওক নাই গাইছ পাৰি পাৰি ভাল লাগিল না মানে কি জানা লাগা কামতে নামতে বাকী ইয়াতে লগ পাই গ'লো মানে সুমন দা নমস্কাৰ আহিলোঁ ডিম্পুৰ বাৰ্থডে বুলি এই মহন্তহঁতে পূৰা বিলাই আছে তালৈকে যাওঁ এতিয়া অলপমান বিলাই দিব সহায় কৰে বাকী পলিচি গাইছ বিলা বাজি খাৱাৰ কথা ক'বা গোটেই এতিয়াতো বেয়া পাব নোৱাৰে বোমা চমা থাকিব ভাই এই বোমা থাকিব বোমা চমা থাকিব মানুহে ভাত খাই থাকক এটা কিবা গীত আনিছে গীতটো মই চাব যাব পাৰিম আমি যে যাবো এমন আছে কি তো পাতিছ নাকি বেলেগ আছে আৰু মই ইয়াৰ কাৰণে এটা বেলেগ গীত দিবলৈ নলবাৰী নিচিনা বাকী ডিপুটা কেনে লাগছে মজা না মজা বাকী গাইছ ইয়াতে লগ পাই গ'লে আমাৰ মানে আকেই চেনেল দিয়া মোৰ নাম তোমাৰ দৰে মানে এই বঢ়িয়া বঢ়িয়া
চেনেলটো এইফালে কৰি চেনেলটো মানে একচুৱেলি ব্লগ বনাওঁ ন ব্লগ মানে ধৰা কণ্টেণ্ট ক্ৰিয়েটৰ কমি গৈছে কিন্তু অলপমান যদি ভাল কণ্টেণ্ট দিব পাৰা মানুহে চাই বা ভাল পায় এনেকুৱা ভাল ভাল ব্লগ বনাই যোৱা সদায় সেইটো আশা কৰোঁ আৰু মানুহে ছাবস্ক্ৰাইব কৰি লওক ধুনীয়া কৰি বাকী মানে নাম আমাৰ আকে দিওঁ তাকে ভাল লাগিল আৰু ভাল লাগিল একদম Olida, lagi barde, kalau kayak kanai. Lagi apa? Dialog tuh mati harus musai lo tuh. Lagi rok dah. Idea tuh bisa kara silam tuh dia. Idea tuh mana? Khud beli sih. Mana idea tuh dulu asil mana? Eta matha di tuh thuki na pai. Dua matha plus. Namono jangka 10 matha asil. Amar dikit 10 matha di winam bhaban asil. Ami 2 matha di jinam bhabu. Nah guys, belak di sini ekdam git. Habis deh gitu matha di tadi. Ya guys, aja para kebar clip আছে লৈ কিবা কবা নেকি আসলে কি জানো না আমার হিরোকে এখন সিরিজ বনাইলাম সসন সদা টিভি এই গাইস সব মানুহ রে গো চাচোন বাকি এটা আছে মান ইরফান পাগল টাকার পাগল বলিয়ে কম বেলেগ উপায় নাই গাইস এ শর্মা মই ইউটিউবার নহও কারণ ভাত খাওয়াতে মতো শান্তি নাই কিন্তু যদি ভাতরে এই মুঠো লবা লাগে ডাইরেক্ট ক্লিপ কি ফরেলি দেই কি দি ভাত খাইছে কি এ নাই নলা দে মন হয় হয় নরা দে ইউটিউবার আবা গাইস আফাম ওতো এগুলা কি মেরে কেন আমি ওর গাওন আর বিসিএস হতে হয় না কথা হয় দেখছ না এগুলা কি আমার বলা তাকাই তো আমি আর কর নাকি মানে ভালো লাগছে বস্তু তাকে তো পয়সা কি নাম কইছিস এটা বানালো খেলা দি বাপরে কম কষ্ট করো না বাপরে বিল্ডিং এর মাটি লইছি আম পিট খেলি বানালো কপি বস্তু পিট খেলি বস্তু কপি বস্তু দে এগুলা সব হাতে দি মুছ আমি হয় না হে গাইস নরা দেন দেতি ভিডিও লবা গাইস একবার খত্তমে ভালকে আপনার লুকটো দেখে দে বাকি ফেলে আছে গাইস বেড়া বাকি সব দেখেন একদাল গাইস আছে আগর দিনত আসলে কি আছে গাইস তলনটা হটি গেল দি থই দাও গাইস বাকি ফেলে তুই গাইস ঘর এগুলা তার মানে গাইস খেয়ার তার মানে চাইলক মই দেখে দিছো গাইস বাকি ফেলে একদাল জারু আছে মানে গাইস এতে খারবের কারণে দিছি বাকি গাইস ঘরটো তার মানে আলটিমেট লেভেলর গাইস ঘর বাকি চাইলক বাকি ফেলে সুবেন্দা গেল আমার বাকি ফেলে আছে আমার সুবেন্দা কেনা বঢ়িয়া বঢ়িয়া বাকি আহিলে ডিম্পু দা বাদে বুলি বাকি ফেলে আছে মানে এঞ্জেল কেনাই বাকি ফেলে আছে আমার বউ কেনাই বাকি গাইস ভাল লাগছে সুবেন্দা কই যেতে লগ পালে মানে গাইস বাকি তো চালক বাকি গাইস লগে লগে আগে পানি লাগ লাগে একা তুমি তো ক্লিপ লব আছে পানি খাও দেখে আইছে লগাই লাগব দা ক্লিপ মানে ঘৰটোৱে মানে বাৰ্থডেৰ মেইন ফকাছ ঘৰটোৱে বাৰ্থডেৰ মেইন ফকাছ মোৰ বাৰ্থডে ঘৰটোৱে বাৰ্থডে নাই এবাৰ ঘৰটোৱে মানে মেইন ফকাছ ভকচোন ওপৰত লৈ যোৱা ব্যৱস্থাটো বাদ দিব নোৱাৰোঁ বাকি একদম মজা বঢ়িয়া বাকি মানে অলপ চেনেল
কি নাম চেনেলটোৰ মিন্ময় শৰ্মা আছামিজ ব্লগ দাদা তুমি ক'ত থাকা নেকি মোৰ ঢেৰ বন্ধু আছে কুমাৰ আছে এনিৱে মিন্ময় শৰ্মা তোমাৰ নামটো মিন্ময় শৰ্মা তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰক কাইণ্ডলি কাৰণ যিহেতু একদম নতুন বা সৰু ল'ৰা তুমি তেওঁলোকে উৎসাহ পোৱাটো দৰকাৰ একদম বঢ়িয়া আৰু মোৰ শুভকামনা থাকিল বেষ্ট উইচেছ থাকিল আৰু মই ছাবস্ক্ৰাইব কৰিম একদম চিয়'ৰ ঠিক আছে বাকী কি ব্লগিং কৰা নে কি কি দিয়া ভিডিঅ' খুব ভাল লাগিল একদম মজা ভাল লাগিল একচুৱেলি ডিম্পু যিমানখিনি গ্ৰ' কৰিছে একদম ক'ব গ'লে জিৰ'ৰ পৰা এইটো লেভেল যে পাইছে যে তাৰ পৰা বহুত কথা শিকিব পাৰি আৰু তোমালোকে যে তেওঁক ফ'ল' কৰিছা বা তাৰ বাৰ্থডে আহিছে নিশ্চয় তেওঁক ফ'ল' কৰা বা আইডল হিচাপে মানিছা সেইটো ভাল কথা সেই মতে ধুনীয়াকৈ কাম কৰি যোৱা নিশ্চয় এদিন ভাল দিন হ'ব একদম বঢ়িয়া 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 চব কামৰে মানুহক গুৰু থাকিব লাগে বা কাৰোবাক আদৰ্শ হিচাপে ল'ব লাগে যিকোনো কামতে পঢ়া শুনাৰ ক্ষেত্ৰত হওক বা কামৰ ক্ষেত্ৰত হওক বা ঘৰতে হওক সদায় ডাঙৰক সন্মান কৰিব লাগে তুমি যে তেওঁক গুৰু বুলি মানিছা বা ছাৰ হিচাপে যে তুমি ৰেচপেক্ট দিছা মই এদিন নিশ্চয় ভাল হ'ব মই একদম চিয়'ৰ কৰোঁ ঠিক আছে থেংক ইউ বাকী আপোনাকো লগ পাই ভাল লাগিল Happy ডিম্পুটাৰ প্ৰথম বাৰ্থডে য'ত সি এইখন চুৰি কেক কাটছে Asam mati kalau sesuatu di sini. কি লগ পাই গ'লো আৰু নিতু লাগ বাকী ভাত খাই লে ভাত খালোঁ এতিয়া ঘৰলৈকে যাম আৰু তুমি যাবা পিছত লগ পাম আৰু লগ পাম পিছত আৰু লগ পাম নাকি পিছত লগ পাম 2 দিন মানে লগ পালোঁ ৰাকেশৰ জন্মদিনত লগ পালোঁ হাইজৰ লগ পালোঁ ভাল লাগছে ভাল লাগিল কি ভাই লগ পাই গেলো আমাৰ জ্ঞানদীপককে নাই ভিডিঅ'ত দি আছ না নাই চেনেলত বাকী অলপ মোৰ চেনেলটোৰ বিষয়ে অলপ বেয়া কৈ যাতে চাই অলপ দাদা চেনেলটো চাবা একদম মজাকে ভাল লাগিল লগ পাই যাতে টিম্পু দা বাকীতে মানে তোমাক লগ পাই ভাল লাগিল দিয়া যাবা খালা না ভাত খাইছো খালো দা দিয়া এতিয়া আমি মানে ঘৰত যা আৰু কেতিয়াবা নেক্সট লগ পাম বাকী অলপ চেনেলটোৰ বিষয়ে কৈ দিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আও দাতে দিয়া ভাল লাগিল তোমাক আও গাইছ বাকী ইফালে লগ পাই গ'লো আমি বাৰ্থডে খাব আহিছোঁ ভাত খালা নাই আমি খালোঁ ভাত ভাল লাগিল ভাত লগ পাই ঠিকছে খালোঁ বাকী তোমাৰ মানে কণ্টেণ্ট কেতিয়া মোৰ ভাল লাগিল ধন্যবাদ ধন্যবাদ বিগ ফেন তোমাৰ থেংক ইউ ভাই থেংক ইউ একদম ভাই